নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ অন্য এটা ভিডিঅ'ত। তো অসম চৰকাৰে যিটো আঁচনি লৈ আহি আছে, স্বনিয়োজন আঁচনি, যাৰ আণ্ডাৰত আপোনালোকে পাব 2,00,000 টকা, তো তাৰ কাৰণে কিছুমান নথি পত্ৰৰ প্ৰয়োজন হ'ব। তাৰ ভিতৰত ডমিচিল চাৰ্টিফিকেট অন্যতম। তো মই ভিডিঅ' আৰম্ভ কৰাৰ আগতে আপোনালোকক কৈ থওঁ যে ডমিচিল চাৰ্টিফিকেট 3 প্ৰকাৰৰ হয়। এটা হ'ল আইডেণ্টিটি প্ৰুফ, এটা হ'ল ৰেচিডেঞ্চিয়েল প্ৰুফ, আৰু এটা হ'ল আপোনাৰ আদাৰ্ছৰ কাৰণে। তো ডমিচিল চাৰ্টিফিকেট এতিয়া বৰ্তমানলৈকে কোনটো দৰকাৰ হয় সেইটো এতিয়ালৈকে নিশ্চিত হোৱা নাই। তো মই জনা মতে যিমানখিনি ইনফৰ্মেশ্যন মই কালেক্ট কৰিব পাৰিছোঁ, মই 100% ৰাইট নহ'বও পাৰোঁ, কিন্তু মই জনা মতে এইখন চাৰ্টিফিকেট আপুনি দিলেও সেইখন স্বনিয়োজন আঁচনিৰ কাৰণে যোগ্য হ'ব। তো তাৰ কাৰণে আপুনি কি কৰিব, এইখন যিখন ফৰ্ম আছে এইখন ফৰ্ম আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। মোৰ ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, আৰু এইটো লৈ আপুনি ক'ত যাব, কি কৰিব মই সবিশেষ ক'ম। তো ইয়াত আপুনি কি কৰিব, এখন ডাউনলোড কৰি ল'ব, প্ৰিণ্ট আউট কৰি ল'ব। প্ৰিণ্ট আউট কৰি আপুনি কি কৰিব, ইয়াত ফটো এটা পেষ্ট কৰি দিব। তাৰপিছত আপুনি চাওক, ইয়াত আপোনাৰ নামটো লিখি দিব, ইয়াত আপোনাৰ ফাদাৰ্ছ নেম লিখি দিব, তাৰপিছত আপুনি কি ইয়াত ডেট অফ বাৰ্থটো দি দিব, ইয়াত আপোনাৰ আপুনি কোনখন ভিলেজ হয় ভিলেজ দিব, পোষ্ট অফিচ দিব, PS দিব, ডিষ্ট্ৰিক্ট দিব, ষ্টেট দিব, তাৰপিছত আপোনাৰ পিনক'ডটো দি দিব। তাৰপিছত দিয়াৰ পিছত আপুনি ডেট প্লেচটো দি দিব। দি দিয়াৰ পিছত এইটো লৈ আপুনি যদি গাঁও বুঢ়াৰ পৰাও আপুনি লিখাই লৈ আনিব পাৰে, নতুবা আপুনি কি কৰিব পাৰে, আপুনি পঞ্চায়ত প্ৰেচিডেণ্টৰ পৰাও বা ছেক্ৰেটেৰীৰ পৰাও আপুনি লিখাই লৈ আনিব পাৰে। তো আপুনি এইটো যেতিয়া ল'ব যাব, তেতিয়া আপুনি আপোনাৰ ভোটাৰ আইডি, পেন কাৰ্ড, আধাৰ কাৰ্ড সেইবিলাক আপুনি তাত জমা দিব লাগিব, জেৰক্স কপি, কাৰণ আপোনাৰ প্ৰুফ হিচাপে সেইটো সিহঁতক আপুনি দেখুৱাব লাগিব। তাৰপিছত ইহঁতে ইয়াত চিল এণ্ড ছিগনেচাৰ মাৰি দিব। মাৰি দিয়াৰ পিছত এইটো আপুনি সেই আঁচনিৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব এজ পাৰ মাই নলেজ। আৰু যদি ভৱিষ্যতলৈ সিহঁতে যদি বেলেগ কিবা ডমিচিল চাৰ্টিফিকেট বিচাৰে, তেনে ক্ষেত্ৰতো মই আপোনালোকক আপডেট দি থাকিম। তাৰ কাৰণে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, লগতে বেল আইকনো দবাই দিব।